Hi guys, আপোনালোকৰ বাবে আজি মই এটা বস্তু লৈ আহিছো আৰু এইটো বস্তু আপোনালোকে কোড দেখিছে এইটো প্ৰথমতে কইলো ইউটিউবত যেতিয়া আপোনালোকে কিছমান ভিডিও চাই যে এনেকুৱা ধৰণৰ যে হোমমেড হেলিকপ্টাৰ বা কিছমান হোমক্রাফ্ট বস্তু বা কিছমান সোৱালে কিছমান ধৰণৰ বস্তু বনাব চেষ্টা কৰে ইউটিউবত চাই চাই ধৰক বেক কভাৰ তাৰ পিছত ধৰক বেগ চেক সৰু সৰু মানি বেগ এনেকুৱা ধৰণৰ বস্তু চেষ্টা কৰি থাকে লগতে কিছুমান লৰাই কিছুমান টেকনিকেল বস্তু বনাব চেষ্টা কৰি থাকে হেলিকপ্টাৰ হওক ড্ৰোন হওক এনেকুৱা ধৰণৰ বস্তু বনাব ট্ৰাই কৰি থাকে তাত যেতিয়া ইউটিউবত আপোনালোকে ভিডিঅ' চায় তাত এটা পিষ্টল দেখা পায় আৰু যিটো পিষ্টলৰ মাজেৰে আঠা ওলায় আৰু সেই পিষ্টলটো কেনেকুৱা ধৰণৰ কাম কৰে বা সেই পিষ্টলটো কি পিষ্টল একচুৱেলি বহুতে নাজানে বহুতে এইটোৰ ইউজ নকৰে বা এইটো পাই ক'ত কেনেকৈ আপোনালোকে পাৰ্চেচ কৰিব সকলোখিনি জনাবলৈ চেষ্টা কৰিম কাৰণ আপোনালোকৰ বাবে মই এটা লৈ আহিছোঁ গ্লু গান অৰ্থাৎ তেনেকুৱা ধৰণৰ চেম গান এটা আৰু এইটোৱে কেনেকৈ কাম কৰে সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম তো বলক এইটো প্ৰথমতে আমি খুলি লওঁ পেকেটটোৰ ভিতৰত কি কি আছে সকলোখিনি চেষ্টা কৰি চাম চ' এইটো আমাৰ চুৰিয়াখন আছে আমি এইটো কাটি লওঁ প্ৰথমতে চ' এইটো আমি খুলি লওঁ চ' এইটোৰ ভিতৰত কি আছে সকলোখিনি দেখাম চ' অলপ কেমেৰাটো তল কৰি দিলে বেছি সুবিধা হ'ব ন চ' এইটো প্ৰথমতে তল অলপ তল কৰি দিওঁ এইটো তল কৰি দিলোঁ অলপ পোহৰটোৰ কাৰণে পোহৰ অলপ দি দিওঁ অ'কে নাও এতিয়া আমি চাম ইয়াৰ ভিতৰত কি কি আছে এইটোৰ ভিতৰত এখন কাগজ আছে য'ত দাম চাম লিখা আছে আৰু এইটোৰ প্ৰাইচ যদি আপোনালোকে দেখা অস্পষ্ট পাব এইটোৰ প্ৰাইচ হৈছে 188 আৰু আমি ফ্লিপকাৰ্টৰ পৰা এইটো পাৰ্চেচ কৰিছোঁ আৰু ফ্লিপকাৰ্টত এইটো 188 লৈছে লগতে ইয়াৰ যিটো ডেলিভাৰী চাৰ্জ সেইটো জইন কৰিবলগীয়া সেইটো হৈছে 330 হৈছে টোটেলত আৰু 330 টকাত আমি এইটো পাৰ্চেচ কৰিছোঁ আৰু তাৰ পেকেটটোৰ ভিতৰৰ পৰা এইটো এইকেইডাল মোমোৰ নিচিনা কেনডেলান বস্তু ওলাইছে দেখিছেনে প্লাষ্টিক একদম লগৰান একদম পিছা পিছা দিব পাৰি একো নহয় চ' আৰু এডাল আছে হওক আৰু এডাল আছে তিনিডাল তিনিডাল পালোঁ এই তিনিডাল পালোঁ অলপ ছাইডত থৈ দিছোঁ আৰু এই তিনিডাল কি বস্তু সেইটো জনাই দিম আগে এই তিনিডালতে থৈ দিলোঁ তাৰপিছত মেইন বস্তুটো ওলাওঁ এই মেইন বস্তুটো হৈছে এইটো হৈছে গ্লু গান আৰু এই গ্লু গানটোৰ কথাই কৈ আছিলোঁ আৰু এইটো এটা পিষ্টল বুলি ক'লোঁ আৰু পিষ্টলটোৰ দ্বাৰা আঠা ওলাই কেনেকৈ আঠা ওলাই সকলোখিনি দেখুৱাই দিম এইটো এটা কথা ক'বলৈ গ'লে এটা চিম্পলি এইটো হিটাৰ বুলি ক'ব পাৰি আপোনালোকে হিটাৰ ছিষ্টেম যিকোনো হয় যেতিয়া আপোনালোকে জ্বালাই কৰা মেচিনটো দেখিছে চল্ডাৰিং আইৰণ সেই চল্ডাৰিং আইৰণৰ নিচিনা যেনেকৈ গৰম হয় কাৰেণ্ট দিলে অৰ্থাৎ ইলেক্ট্ৰিচিটি যেতিয়া ইয়াৰ ভিতৰত দিওঁ তেতিয়া এইটো বস্তু গৰম হয় অৰ্থাৎ হিটাৰৰ নিচিনা এইটো এইখিনি ঠাই গৰম হয় গৰম কৰি যিটো এইডাল বস্তু আছে এই বস্তুটো গলাই দিয়ে আৰু গলাই দি আঠা হিচাপে এই চাইড এই ফুটাটো দি ওলাই আহে সৰু ফুটাটো দেখিছেনে তাৰপিছত আমি এনেকৈ পিষ্টলৰ নিচিনা ইয়াক ব্যৱহাৰ কৰি কৰি আমি আঠাটো লগাব পাৰোঁ চ' এইটো ট্ৰাই কৰি চাম কিন্তু তাৰ আগতে স্পেচিফিকেশ্যনখিনি আপোনালোকক ইয়াত কি কি লিখা আছে সেইটো জনাব বিচাৰিছোঁ যে এইটো হৈছে 20 ৱাটৰ চাওক 20 ৱাট লগতে 110/240 ভল্টৰ এইটো আৰু ইয়াত মানে এইটো আৰু ইয়াতে 50-60 হাৰ্জ চ' ইয়াত নামটো ইয়াত লিখা আছে গ্লু গান চ' এইটোৰ নাম গ্লু গানে হয় আৰু বেলেগে কিছুমান বেলেগ বেলেগ নাম দিব পাৰে প্লাষ্টিক আঠা চাষ্টিক আঠা এনেকৈ বহুতে কয় যে প্লাষ্টিক আঠা ওলোৱা কিন্তু এইটো গ্লু গান বুলিয়ে কয় আৰু তাৰডালো বহুত দীঘল একচুৱেলি হ'ব লাগিছিল অলপ সুবিধা হ'লে হয় মই বৰ্ডৰ পৰা আনিব কিন্তু বহুত দীঘল নহয় 1 মিটাৰ বুলি ক'ব পাৰোঁ আমি 1 মিটাৰ আছে তাৰডাল আৰু ইয়াতে এটা ছুইচ দিয়া আছে এই ছুইচটো দি আমি অন অফ কৰিব পাৰোঁ অৰ্থাৎ কাৰেণ্ট দিয়াৰ পাছতো ধৰক বেছি গৰম হৈছে ঠিক কৰি বন্ধ কৰি থৈ দিব পাৰোঁ ডাইৰেক্ট কাৰেণ্টত দি অন অফ কৰিব পাৰোঁ চ' এবাৰ ট্ৰাই কৰি চাওঁ কিন্তু আপোনালোকক প্ৰথমতে দেখুৱাই দিওঁ যে এই বস্তুটোত আঠাটো অল সোমাব কেনেকৈ মানে এইডাল এইডাল গলাবলৈ সোমাব লাগিব কেনেকৈ ইয়াৰ ভিতৰত আপোনালোকে লক্ষ্য কৰক আপোনালোকক যদি দেখাই দিওঁ এইডাল লিখিছেনে এইডাল এই বস্তুটো ইয়াত মানে এডাল প্ৰথমতে ভৰোৱা আছেই অলৰেডি কিন্তু যদি এতিয়া এইডাল শেষ হৈ যায় তেনেহ'লে এইডালেদি আমি ইয়াতে ভৰাই দিব লাগিব ইয়াৰ চাওক এইডাল আমি ভৰাই দিলে এইটো আৰু লক এণ্ড লক হৈ যায় অলপমান এবাৰ ভৰোৱাৰ পাছত ওলাব পাৰি কিন্তু ফ'ৰ্চ লাগে কিন্তু এবাৰ ভৰোৱাৰ পাছত এইটো লক হৈ যায় আৰু এনেকৈ যেতিয়া আমি হিচি যাই থাকিম এইডাল সোমাই যাই থাকিব আৰু গলি গলি ওলাই দি থাকিব কেতিয়া গলিব যেতিয়া ইয়াৰ মাজেৰে আমি কাৰেণ্ট দিওঁ চ' কাৰেণ্ট এবাৰ দি চাওঁ আৰু কিবা বস্তু আঠা লগাই চাওঁ চ' আঠা লগাই চাম আমি এই পেন দুটা এনেকৈ আঠা লগাব চাওঁ এনেকৈ অৰ্থাৎ একফালেদি ৰঙা লিখা খাব একফালেদি ক'লা লিখা খাব চ' এই কাৰেণ্ট দি চাওঁ নে কি কয় চ' আমি ছুইচটো দিছোঁ আৰু ছুইচটো দি বৰ্ডত যেতিয়া আমি কানেকশ্যনটো দিলোঁ তাৰপিছত ইয়াতে একবাৰ ক্লিক কৰিব লাগিব ইয়াৰ চাওক ৰেড লাইট জ্বলিছে অৰ্থাৎ এইটো গৰম হ'ব ধৰিছে চ' এইটো গৰমতে অলপ সময় লাগিব তাৰে কাৰণে কিন্তু এডাল এডাল ষ্টেণ্ড এডাল দি দিছে ছেফটি ষ্টেণ্ড এইডাল যদি আমি থৈ দিওঁ এইটো আমি ৰাখিব পাৰোঁ ধুনীয়াকৈ এতিয়া কাম হোৱাৰ পাছতো এইটো আমি ধুনীয়াকৈ এনেকৈ ৰাখি ষ্টেণ্ডত ধৰি এনেকৈ ষ্টেণ্ডত চাওক ধুনীয়াকৈ ৰাখি দিব পাৰোঁ এনেকৈ ৰাখি থৈ দিলে নকৰোঁ এতিয়া কলম দুটা আমি আনিছোঁ এই দুটা কলম আৰু এইটো গৰম হোৱাৰ পিছত আমি এইটো আঠা লগাবলৈ চেষ্টা কৰিম আঠা খায় নে নাখায় চ' চাই থাকক মোৰ লগত
গৰম হওঁতে কি জানি সময় যাব। তো গাইজ এইটো গৰম হৈছে, চ' আমি ছেফটি চুইচটো বন্ধ কৰি দিব পাৰোঁ, আৰু ছেফটি চুইচটো আমি বন্ধ কৰিলোঁ, আৰু এতিয়া আমি এই যিটো আছে এইটোত আপোনালোকে দেখা পাব, এইটো যেতিয়া চুইচটো টিপি দিম, এতিয়া চাওক, এয়া চাওক আঠা ওলাই আহিছে, দেখিছেনে, এয়া চাওক আঠা ওলাই আহিছে, আৰু এতিয়া আমি এই দুটাক লক কৰি দিম। গাইজ আপোনালোকে দেখা পালে চাওক এই দুটা কলম মই কেনেকৈ একফালে বকলা আৰু একফালে একফালে ৰঙা মই লিখিব পৰা কৰি দিছোঁ। চাওক এই পইণ্টটো চালে গম পাব এই পইণ্টটো কেনেকুৱা ধৰণৰ হৈছে, এইটো ধুনীয়া হৈছে। আৰু এইবিলাক স্পেচিয়েলি ক'ত ব্যৱহাৰ কৰা যাব চাওক, মই যদি চিম্পলি কৈছোঁ বহুত ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কামত ব্যৱহাৰ হয়। ধৰক মটৰ এটাত যদি এখন প্ৰপেলাৰ লগাব লগা হয়, এইটোৰ দ্বাৰা যদি আপোনালোকে লগাই দিয়ে তেনেহ'লে সেইটো বঢ়িয়াকৈ থাকি যাব। লগতে ধৰক কিছুমান ছোৱালীয়ে কি কৰে যে বেগ চেগত বটাম বটাম সৰু সৰু লগাই দিয়ে বা জিলিক মিলিক বস্তু লগাই দিয়ে, সেইবোৰ বস্তু যদি লগোৱাটো এইটো বস্তু দিয়ে সুবিধা হ'ব। তো বন্ধু বান্ধৱীসকল ইয়াত এই বস্তুটোৰ বহুত ধৰণৰ কাম আছে, আপোনালোকে ইউটিউবত ভিডিঅ' চালে গম পাব কেনেকুৱা ধৰণৰ ইয়াৰ বিভিন্ন ধৰণৰ ইয়াৰ সহায়ত কাম কৰিব পাৰি। চ' এনেকুৱা ধৰণৰ কথা আপোনালোকে এইটো বস্তু কিনিবলৈ হ'লে আপোনালোকে ফ্লিপকাৰ্টত যাওক, তাতে গ্লুগান বুলি চাৰ্চ কৰক, আৰু তাতে আপোনালোকে এই প্ৰডাক্টটো পাব। তো বন্ধু বান্ধৱীসকল আজি এই ভিডিঅ'টো আৰু এই ৰিভিউ আনবক্সিং ৰিভিউ কৰা ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগে জনাব নাপাৰিব। লগতে গ্লুগানটোৰ বিষয়ে কিবা সুধিব লগা থাকিলে মোক কমেণ্ট কৰিব, মই কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ প্ৰতিজনৰে। তো ধন্যবাদ বন্ধু বান্ধৱীসকল, মোৰ লগত কেচি ক্ৰিয়েশ্যন চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, আৰু আকৌ লগ পাম বুলি আশা ৰাখিলোঁ। ধন্যবাদ, বাই বাই।